ফ্ৰী লগাই দিব নে? ফ্ৰী লগাই দিম। খৰচা ফ্ৰী লগাই দিব? ফ্ৰী লগাই দিম। 25-30 বছৰৰ ভিতৰত ভাঙি যায় বা খহি যায় তেনেহলে তেখেতে এনে ধৰণৰ ৰেডিমেড ৱাল ফ্ৰী লগাই দিম বুলি কৈছে। আপোনাৰ 25-30 বছৰ চিন্তাই কৰিব নালাগে, গ্যাৰান্টি পাব। আৰু কিবা হলে মই আকৌ লগাই থৈ আহিম। এবিঘা মাটিত মাত্ৰ 3 দিন সময় লাগিছে। এতিয়া যদি এখন ইটাৰ ৱাল দিবলৈ গ'লহেঁতেন তেনেহলে মিনিমামটো 3 মাহ মান সময় লাগিব হয়। আজিকালি যিহেতু কাৰো হাতত ইমানখিনি সময় নাথাকে, পইচা বহুত ইনভেষ্ট কৰিব লাগে। যদি এখন ইটা দি ৱাল দিবলৈ যায়, ইটাৰ ৱালখনত যদি 1 লাখ টকা খৰচ হয়, এখন কিমান খৰচ হ'ব? 40,000 হৈ যাব। 40,000 হৈ যাব। 60% কমত হৈ যাব। এখন প্লেটত তেখেতে 10ডাল কে ৰড ব্যৱহাৰ কৰে আৰু 6 mm ৰড ব্যৱহাৰ কৰে। মাৰ্কেটত কোনেও ব্যৱহাৰ নকৰে। ঘৰৰ বাউণ্ডাৰী মাৰো বুলি ভাবিছে নেকি? যদি আপোনালোকে ঘৰৰ বাউণ্ডাৰী মাৰো বুলি ভাবিছে কম খৰচত, তেনেহলে আপুনিও মাৰিবলৈ পাৰিব। আগতে মানুহে বাঁহেদি তাঁতি চেকুৰা দিয়ে। বাঁহেদি তাঁতি চেকুৰা দিলে 6 মাহ বা 1 বছৰৰ মূৰে মূৰে সলাই থাকিব লাগে, কিয়নো বাঁহটো পচি যায়। যদি আপোনালোকে ইটা দি এখন ৱাল দিয়ে তেনেহলে মাৰ্কেটত যদি আপোনালোকে ইটা কিনিবলৈ যায়, এটা ইটাৰ দাম 11 টকা 12 টকা পৰ্যন্ত। চিমেণ্টৰ দামো আছে, ৰডৰ দামো আছে, বহুত টকা খৰচ হৈ যায়। যদি আপোনালোকে কম খৰচত ঘৰৰ বাউণ্ডাৰী মাৰো বুলি ভাবিছে তেনেহলে আপোনালোকে এনে ধৰণৰ মজবুত কোৱালিটিৰ ৰেডিমেড বাউণ্ডাৰী ৱাল লগাব পাৰে। এনে ধৰণৰ ৱাল লগালে 20-25 বছৰলৈকে একো নহয়, লগতে বহুত কম খৰচতে আপোনালোকে এনে ধৰণৰ ৰেডিমেড বাউণ্ডাৰী ৱাল লগাবলৈ পাৰিব কম খৰচত। আৰু এনে ধৰণৰ ৰেডিমেড ৱালৰ কোৱালিটি কেনেকুৱা স্বত্বাধিকাৰীৰ পৰা জানিব চেষ্টা কৰিম। নমস্কাৰ দাদা, প্ৰথমতে আপোনাৰ শুভ নাম জনাব। মোৰ নামটো পংকজ বৰা। আপোনাৰ কোম্পানীৰ লোকেশ্যন? গাঁও পুৰণি গুদাম। তেখেতৰ কোম্পানী হৈছে নগাঁও পুৰণি গুদামত। আৰু পংকজ বৰা দা, নমস্কাৰ দাদা। যিহেতু দাদা মই অসমৰ বিভিন্ন প্ৰান্তত গৈ পেলাই ৰেডিমেড ৱালৰ ভিডিঅ' বনাইছো আৰু মাৰ্কেটত আজিকালি সময়ত বহুত কোম্পানী হৈ গ'ল, সেই কোম্পানীসমূহতকে আপোনাৰ কোৱালিটি কেনেকুৱা? ইয়াত আপোনাৰ এটা প্লেটত আপোনাৰ 10 পিচকে ৰড দি ব্যৱহাৰ কৰোঁ। হয়, এটা খুঁটাত মই 4 পিচকে ৰড ব্যৱহাৰ কৰোঁ। 4 পিচকে ৰড। এমএমটো কিমান ব্যৱহাৰ কৰে? খুঁটাত দিওঁ আপোনাৰ 8 mm ৰড দিওঁ। হয়, আৰু প্লেটত দিওঁ 6 mm ৰড দিওঁ। 6 mm ৰড দিওঁ। ওকে, এখন প্লেটত তেখেতে 10ডাল কে ৰড ব্যৱহাৰ কৰে আৰু 6 mm ৰড ব্যৱহাৰ কৰে ন? 6 mm ৰড ব্যৱহাৰ কৰে। আৰু পোষ্টত কেইডাল কে দিয়ে? পোষ্টত 4ডাল কে দিয়ে। 4ডাল কে দিয়ে। কিমান mm ৰ? 8 mm আহে। 8 mm দিয়ে। 8 mm ৰড 4ডাল কে ব্যৱহাৰ কৰে আৰু লগতে ইয়াতে 6 mm 10ডাল ৰড ব্যৱহাৰ কৰে। মাৰ্কেটত কোনেও ব্যৱহাৰ নকৰে, অনলি দাদাই ব্যৱহাৰ কৰে এখন স্লেপত 10ডাল কে ৰড। এতিয়া দাদা, যিহেতু মই ভিডিঅ'টোৰ আৰম্ভণিতে ক'লো ঘৰৰ বাউণ্ডাৰী মাৰিবৰ কাৰণে আগতে মানুহে ইটা দি ৱাল দিয়ে বা বাঁহেদি তাঁতি বা চেকুৰা দিয়ে, সেই সমূহতকে এনে ধৰণৰ ৱাল লগালে কাষ্টমাৰৰ বেনিফিটটো কি হ'ব? এইটো ৱাল লগালে আপোনাৰ একদম 50% ৰেহাই হ'ব, কমত হৈ যাব। আৰু সময় নালাগে। আজি আমি এবিঘা মাটি মাৰিছো 3 দিন লাগিছে, মাত্ৰ 3 দিন। ইটা আজি ৱাল মাৰিবলৈ যায় মিনিমাম 2 মাহ লাগিব, 1 মাহ লাগিব, 2-3 মাহ লাগি যাব। লগতে আজিকালি মানুহৰ সময় বহুত কম, কিছুমান যদি চাকৰি ক্ষেত্ৰত ব্যস্ত, কিছুমান আপোনাৰ কোম্পানীৰ ক্ষেত্ৰত ব্যস্ত। মই নাই মানুহৰ আমাৰ লগত ঘূৰি ফুৰিব নালাগে। আমি যেনে কথা পাতিছো, কাম আমাক সীমা দেখুৱাই দিব, তাৰপিছত লাষ্টৰ দিনা চাব বোলে তোমালোক কথা পতা মতে কাম হৈছে নে নাই। আমি আকৌ মিলাই কৰি দিম। মানে এবিঘা মাটিত মাত্ৰ 3 দিন সময় লাগিছে। এতিয়া যদি এখন ইটাৰ ৱাল দিবলৈ গ'লহেঁতেন তেনেহলে মিনিমামটো 3 মাহ মান সময় লাগিব হয়। আজিকালি যিহেতু কাৰো হাতত ইমানখিনি সময় নাথাকে, লগতে পইচা বহুত ইনভেষ্ট কৰিব লাগে। যদি এখন ইটা দি ৱাল দিবলৈ যায়, যদি আপোনালোকে এনে ধৰণৰ ৰেডিমেড ৱাল লগাই মাত্ৰ এবিঘা মাটিত যদি মাৰে মাত্ৰ 3 দিন সময় লাগিব আৰু খৰচো কম খৰচত হৈ যাব, মানে 50% খৰচতে হৈ যাব। ইটাৰ ৱালখনত যদি 1 লাখ টকা খৰচ হয়, এখনত কিমান খৰচ হ'ব? এখন আপোনাৰ 50,000 হৈ যাব। 50,000 টকাত হৈ যাব। 50,000 40,000 হৈ যাব। 40,000 হৈ যাব। হাইট লৈ পেলাই কম বেছি হৈ যায়, মানে 60% কমত হৈ যাব। ওকে, তেখেতে কৈছে যদি ইটাৰ ৱালখন খৰচ হয় 1 লাখ টকা, এনে ধৰণৰ যদি ৰেডিমেড ৱাল লগায় তেনেহলে মাত্ৰ 40-30 হাজাৰ টকাতে আপোনালোকে এনে ধৰণে ৰেডিমেড বাউণ্ডাৰী ৱাল লগাবলৈ পাৰিব 1 বিঘা মাটিত। গতিকে অতি সোনকালে আহক আৰু আপোনালোকে এনে ধৰণৰ ৱাল লগাবলৈ পাৰিব। এতিয়া দাদা, এই ৱালৰ কোৱালিটি কেনেকুৱা আচলতে? চাব পাৰে আপুনি, ঘূৰিয়াই দিয়কচোন, ভাগে নাচাওঁ মই। এবাৰ মই গুৰ মাৰি দেখাব চেষ্টা কৰিম, চাওক। বাপৰে, দেখিছেনে কিমান বৰ কৰি মানে জোৰ কৰি পেলাই লাট মাৰিছো, তথাপিও একো কাৰণত একো হোৱা নাই। চাওক, 4টা স্লেপ লগাইছে, 4খনকে লগাইছে। 4খন লগোৱা আছে। এনে 3খনো কোনবা লগাব পাৰে? লগাবে, 3খন লগালে আপোনাৰ 5 ফুট হ'ব। 5 ফুট। 4খনৰ আপোনাৰ 6 ফুট হয়। 6 ফুট হয়। এটা কিমান ফুট দিছে? এটা 6 ফুট আছে। 6 ফুট আছে। মাটি পাও দাঙি দিওঁ, আপোনাৰ কেতিয়াবা যে গাঁত গোট জায়গা হয় তাতো লগাব পাৰে, তাতো পাৰিব। সেইটো এটা চাব পাৰে কিমানটো গাঁত আছে। হয় হয়, এইটো গাঁতত আমি মাটি পৰা ওখ খুঁটা পুতি দিছো, পুতি দি লৈ একদম ওপৰটো লেভেল হোৱাকে। হয়, ওখ খুঁটা পুতি তেনেকৈ কাম কৰিব পাৰো। মানে তলত বিম মাৰিছে ন? তলত বিম দিয়া আছে। ওকে, তলত বিম দিয়া আছে, আপোনালোকে দেখিব পাৰিছে। যদি আপোনালোকে পথাৰৰ মাটিত বাউণ্ডাৰী মাৰো বুলি ভাবিছে, বোলে ওখ চাপৰ জায়গা, পথাৰত যিহেতু এটা পানীও হয়, গতিকে এনে ধৰণৰ যদি বিম মাৰে তেনেহলে ভৱিষ্যতলৈ চিন্তা নাই আৰু। কিমান মান বছৰ যাব?
এইটো আপোনাৰ 25-30 বছৰ চিন্তাই কৰিব নালাগে 25-30 বছৰ নে গ্যাৰান্টি দিয়ে নে ওয়াৰেন্টি দিয়ে গ্যাৰান্টি পাব গ্যাৰান্টি পাব তাত কিবা হলে মই আকৌ লগাই থৈ আহিম ফ্ৰী লগাই দিব নে ফ্ৰী লগাই দিম ওকে সঁচা ফ্ৰী লগাই দিব ফ্ৰী লগাই দিম ওকে যদি কিবা কাৰণত 25-30 বছৰৰ ভিতৰত ভাঙি যায় বা খহি যায় তেনেহলে তেখেতে এনে ধৰণৰ ৰেডিমেড ওয়াল ফ্ৰী লগাই দিম বুলি কৈছে গতিকে নিশ্চিন্ত মনেৰে আপোনালোকে এনে ধৰণে ৰেডিমেড বাউন্ডাৰী ওয়াল লগাবলৈ পাৰিব বিম মাৰি দিছে আপোনালোকে দেখিব পাৰিছে বিম দি দিছো বিমটো কাস্টমাৰে এক্সট্ৰাকে দিব লাগে নে আপোনালোকে দিব লাগে এক্সট্ৰাকে দিব লাগে এক্সট্ৰাকে দিলো আমি নিজেও যদি সেই অনুপাতে আমি দাম লৈ লওঁ আমাক দিলে আমিও গোটেই মেটেৰিয়েলছ নি পেলাইও কাম কৰি দিম মানে স্কোয়াৰ ফিটতে ইনক্লুডিং হৈ যাব ওকে স্কোয়াৰ ফিটতে ইনক্লুডিং আপোনালোকৰ হৈ যাব এনে ধৰণে বিম আপোনালোকে যদি মাৰো বুলি ভাবিছে বিমো মাৰিবলৈ পাৰিব বিম মাৰিনে মানে ওয়ালখন বেছি গপচ হৈ পৰে ওকে চাওক আপোনালোকে দেখিব পাৰিছে খুব সুন্দৰ লাগিছে আৰু এইখন ওয়াল আপোনাৰ 6 ফুট আছে 6 ফুটৰ পৰা তলতে 1.5 ফুট ৰৈ গল সেইকাৰণে বিমটো মাৰি দিছে গপচ হৈ থাকিব ইয়াত মাটি পেলাই দিব ইয়ালৈকে মাটি পেলাই দিব একো নহয় মাটি পেলালে ওয়ালখন বেকা হয়তো নাযায় বেকা হৈ নাযায় ওকে চাওক আপোনালোকে তেখেতে যোনজন মালিক হয় সত্তাধিকাৰীয়ে ইয়াত পথাৰত মাটি লৈছে আৰু ইয়াতে তেখেতে ঘৰ বনাব যিহেতু পথৰুৱা মাটি হয় গতিকে পথাৰত যিহেতু পানী চানিও ভৱিষ্যতে হ'ব পাৰে গতিকে তেখেতে বিম মাৰি দিছে ডিজাইনেবল ৰেডিমেড ওয়াল পায় আপোনাৰ তাত ডিজাইনেবল উপলব্ধ আছে নে আছে মোৰ তাত আছে ন যি এনেকুৱা ডিজাইনে আছে যেনেকুৱা ডিজাইন আপোনাৰ 7-8টা ডিজাইনো আছে 7-8টা ডিজাইন যি লাগে ওকে মই ভিডিঅ'ত আপোনাক গোটেইখিনি দি দিম তাত চাই পেলাই মোক সিলেক্ট কৰি পেলাই যোনটো বিচাৰে ওকে যদি কোনোবাই ৰেডিমেড ওয়াল মাৰে তেনেহলে আপুনি ডিজাইনখিনি তেখেতসকলক দি দিব যোনটো ডিজাইনে পছন্দ হয় সেই ডিজাইনটো লগাই দিব ওকে গতিকে আপোনালোকে ডিজাইনেবলো লগাবলৈ পাৰিব বৰ্তমান সত্তাধিকাৰীয়ে প্লেন ডিজাইন লগাইছে আপোনালোকে দেখিব পাৰিছে যদি আপোনালোকে ডিজাইনেবল লগাম বুলি ভাবিছে তেনেহলে আপোনালোকে ডিজাইনেবলো লগাবলৈ পাৰিব আৰু তেখেতে ৰেডিমেড ওয়ালৰ বাহিৰেও ফেন্সিং তাৰৰ নেটটো তেখেতে লগায় যিহেতু বহুত মানুহ সক্ষম নহব পাৰে এনে ধৰণৰ ৰেডিমেড ওয়াল লগাবলৈ বা যিসকলে ভাবি আছে চিন্তা কৰি আছে তাতি চেকুৰা দিম বাহেদি সেই সকলে ফেন্সিং তাৰৰ নেট লগাবলৈ পাৰিব বাহৰ তাতি চেকুৰা খৰচতে আপোনালোকে ফেন্সিং তাৰৰ নেট লগাবলৈ পাৰিব দাদাৰ পৰাই আমি জানিব চেষ্টা কৰিম দাদা যিসকলে বৰ্তমান সময়ত চিন্তা কৰি আছে যে মই বাহেদি তাতি বা চেকুৰা দিম সেই সকলে ফেন্সিং তাৰৰ নেট লগালে কিমান খৰচ পৰিব তাতি চেকুৰা খৰচত হৈ যাব এখন তাতি দিওঁতে যিমানটো খৰচা হ'ব সেইটো তামান ফেন্সিং তার লগাব পাৰিব আপুনি ওকে বাহেৰ তাতি চেকুৰা খৰচতে আপোনালোকে ফেন্সিং তাৰৰ নেট লগাবলৈ পাৰিব আৰু যিহেতু দাদা বাহৰ তাতি চেকুৰা লগালে আপোনাৰ 6-7 মাহৰ মূৰে মূৰে চেঞ্জ কৰিব লাগিব যিহেতু বাহটো পচি যায় ফেন্সিং তাৰৰ নেট লগালে কিমান বছৰ যাব 20-25 বছৰলৈ আপুনি চিন্তাই কৰিব নালাগে 20-25 বছৰ জিয়া তার লগাও কোনো মামৰ নালাগে হয় এলুমিনিয়ামৰ ওকে এলুমিনিয়ামৰ তার তেখেতে লগায় আৰু জিআই তাৰৰ নেট যদি আপোনালোকে লগায় তেনেহলে 20-25 বছৰলৈকে একো নহয় যিহেতু এলুমিনিয়ামত মামৰে নাখায় বুলি সকলোৱে জানে আৰু খৰচটো বাহৰ তাতি চেকুৰা খৰচতে হ'ব হৈ যাব ন ওকে বাহৰ তাতি চেকুৰা খৰচতে হৈ যাব গতিকে আপোনালোকে যদি বাহৰ তাতি চেকুৰা দিম বুলি ভাবি আছে ফেন্সিং তাৰৰ নেটটো লগাবলৈ পাৰিব যদি আপোনালোকে ইটা দি ওয়াল দিম বুলি ভাবিছে এনে ধৰণে আপোনালোকে ৰেডিমেড বাউন্ডাৰী ওয়াল লগাবলৈ পাৰিব এনে অসমৰ ক'ত যাব অসমৰ যতে মাতে অল অসম অল অসমত একদম মানে শদিয়াৰ পৰা ধুবুৰীলৈকে মোক যতে মাতে একদম শদিয়াৰ পৰা ধুবুৰীলৈকে আপোনালোকে সকলো জায়গাতে তেখেতে গৈ পেলাই লগাই দি আহিব জাস্ট এটা ফোন কৰিলেই হৈছে মাল মেটেৰিয়েলছ লগতে লৈ যাম আমি সকলো অল এভৰিথিং লৈ যাব তাত আমাক খালি সীমাটো দেখুৱাই দিলেই হ'ল একো দিব নালাগে আমাক একো দিব নালাগে খোৱা বোৱা মানে একো দায়িত্ব ল'ব নালাগে সব আমাৰ লৈ ওকে খোৱা বোৱা আপোনালোকে একো দায়িত্ব ল'ব নালাগে জাস্ট এটা ফোন কৰক তেখেতে মাল মেটেৰিয়েলছ লগতে কৰ্মচাৰী লৈ যাব আপোনালোকৰ লোকেশনত আৰু ঘৰত গৈ আপোনালোকক এনে ধৰণে ৰেডিমেড বাউন্ডাৰী ওয়াল লগাই দিব গতিকে নিশ্চিন্ত মনেৰে স্ক্ৰিনত নম্বৰ দিয়া হৈছে যোগাযোগ কৰি আপোনালোকেও ঘৰৰ বাউন্ডাৰী মাৰিবলৈ পাৰিব এনে ধৰণে ৰেডিমেড বাউন্ডাৰী ওয়াল লগাই পেলাই